নমস্কাৰ বন্ধুসকল, আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক মিডিয়া টেকনলজি কোর্সটো যদি আপোনালোকে কৰিব বিচাৰিছে আৰু সেই কোর্সটোৰ ভিতৰত কি কি টপিকছবোৰ থাকে, তো আপোনালোকক মই ভালদৰে এখন বুজাই দিবলৈ চেষ্টা কৰিম। আৰু এইখন মই এটা PVTI ইনষ্টিটিউট অফ ফটোগ্ৰাফীৰ এখন প্ৰজেক্ট বুক, আৰু ইয়াতে সকলোবোৰ ডিটেইলছ আছে, মানে কি কি শিকায় সিহঁতে। তো ইয়াতে প্ৰথমতে আপোনালোকে দেখিব পাৰে কোর্সটোৰ ভিতৰত কি কি আছে: ষ্টিল ফটোগ্ৰাফী, মোশ্যন পিকচাৰ ফটোগ্ৰাফী, এডভান্স ভিডিঅ' এডিটিং, টেলিভিশ্যন গ্ৰাফিক্স এণ্ড এনিমেশ্যন, 2D and 3D, চাউণ্ড ৰেকৰ্ডিং এণ্ড এডিটিং। আপুনি এইবোৰ কমপ্লিট পেকেজটো পাব মিডিয়া টেকনলজিৰ কোৰ্চটোৰ ভিতৰত। আৰু ইহঁতৰ মানে প্ৰাইচবোৰ কেনেকুৱা, সকলোবোৰ ডিটেইলছ মই ক'ম ভিডিঅ'টো শেষলৈ। আৰু ইহঁতৰ এইখন হ'ল প্ৰজেক্ট বুক, আৰু প্ৰজেক্ট বুকখন মানে ইহঁতক কি কি শিকাইছে সেইবোৰ প্ৰজেক্ট, তাৰ ওপৰত প্ৰজেক্ট বনাব দিয়ে, তো মই আপোনালোকক দেখুৱাম। লগৰ পৰা পষ্টাৰৰ পৰা সকলোবোৰ ইহঁতে শিকায় ইয়াতে। তো আপোনালোকৰ ফটোগ্ৰাফীটো মেইন, তাৰপিছত নেক্সট ভিডিঅ' এডিটিং, ভিডিঅ'গ্ৰাফিক্স, 3D সকলোবোৰ। তো এতিয়া মই আপোনালোকক প্ৰজেক্ট বুকখনৰ ভিতৰলৈ যাওঁ আৰু এতিয়া কেনেকুৱা ধৰণৰ প্ৰজেক্টবোৰ বনাইছে সেইবোৰ আপোনালোকক দেখুৱাই আছোঁ। এতিয়া প্ৰথমে এইখন খুলি লওঁ আৰু প্ৰথম আপোনালোকক এইখন ফটো দেখুৱাই লৈছোঁ। এইখন হৈছে ৰিজিষ্টাৰ ইমেজ, মানে এই পুৰণা ফটোৰ পৰা নতুন ফটো মানে কেনেকৈ বনায় এইটো ইহঁতক ইয়াতে শিকোৱাই, মানে এইবোৰ কেনেকৈ আনিব পাৰে এইবোৰ দেখুৱাই দিয়ে ইয়াতে। এইখন পুৰণা ফটো আপোনালোকে দেখিছে, তাৰ পৰা নতুন কেনেকৈ বনাব মানে। তো নেক্সটটো চাওঁ, নেক্সটটো হৈছে মাস্কিং, নেক্সটটো দেখিছোঁ ইমেজিন মেগাজিন ফ্ৰণ্ট পেজ, আৰু এইটো আপোনালোকে দেখিছে মেগাজিনৰ, মেগাজিনবোৰৰ ডিজাইন কৰিব শিকায়, মেগাজিনৰ আপোনালোকে ফ্ৰণ্ট পেজবোৰ দেখি থাকে। তো এনেকুৱা ধৰণে সেইবোৰ কেনেকৈ ধৰণে ডিজাইন কৰে এইবোৰ দেখুৱাই ইয়াতে, ইয়াতো লৈছে। তো তাৰ পৰা সিহঁতে নিজেই ইডিট কৰি বনাইছে। আৰু এইটো দেখিছে পেকেট, পেকেট ডিজাইন, মানে আপোনালোকে দিছে কলগেটৰ বক্স চক্সবোৰ দেখি থাকে ন, সেইবিলাকৰ ডিজাইনবোৰ কেনেকৈ। আৰু এইপিনে ভিজিটিং কাৰ্ড, আপোনালোকৰ ভিজিটিং কাৰ্ড বনোৱা শিকাব, এইবোৰ দেখিছে ভিজিটিং কাৰ্ড। আৰু নেক্সট আহিছে এইটো কি, এইটো ডিজাইন আৰু এখন পষ্টাৰ কেনেকৈ বনায় আৰু এইবিলাক ডিজাইন। নেক্সট আছে তাৰপিছত এইটো আপোনাৰ মেনু ডিজাইন, মেনুবোৰ কেনে, আজিকালি হোটেলবিলাক হ'ল কাপ বটলৰ ডিজাইন, আৰু এইবিলাক হয় নিউজ পেপাৰ ডিজাইন। তো এইবিলাক ডিজাইনবোৰ শিকায়। আৰু এতিয়া আপোনালোকক মই ফটোগ্ৰাফীবোৰ দেখুৱাই আছোঁ, মানে কেনেকুৱা ধৰণৰ ফটোগ্ৰাফীবোৰ শিকায়। এতিয়া মই ফটোগ্ৰাফীবিলাক দেখুৱাম, আমাৰ গুডু ভাই অলৰেডি কিবা কাম কৰি আছে, আৰু তো মই এতিয়া ফটোগ্ৰাফীবিলাক দেখুৱাওঁ। তো এইবিলাক ফটোগ্ৰাফী, এইটো কি, হলি মাৰ্কেট, হলি মাৰ্কেটিং, এইবিলাক ফটোগ্ৰাফী দেখিছে ভালকৈ মই, এইবিলাক চব হলিৰ ফটোগ্ৰাফী, আপোনাৰ এনেকুৱা ধৰণৰ ফটোগ্ৰাফী দেখোঁ। মোৰ কেমেৰাত অলপ বেলেগ ফুল মানে বেয়া দেখিব পাৰে, কিন্তু অৰিজিনেলৰ ফটোবোৰ ভাল দেখিব। আৰু এইবিলাক ফটোগ্ৰাফী কৰিব আপোনালোক মানে বেলেগ বেলেগ ধৰণৰ, এইবিলাক কেমেৰাৰ বিষয়ে মই সিমান এটা নাজানো, কিবা ফ'কাছ চকাছৰ কথা থাকে। তো সেইবিলাকৰ বিষয়ে অলপ মানে মিলাই, ক'ত কেনেকৈ ফটো মাৰিব, ৰাতি কেনেকৈ ফটো মাৰিব, দিনত কেনেকৈ ফটো মাৰিব, কোনটো সময়ত কেনেকুৱা ফটো মাৰিব, তো আপোনালোকে সেইবিলাক শিকাই দিয়ে ইয়াতে। আৰু এইবিলাক ফটোগ্ৰাফী, তো এনেকুৱা বহুত ফটো আছে, এইবিলাক ফটো চাই থাকিলে বহুত, এখন বহুত ডাঙৰ কিতাপ। তো এইটো হ'ল PVTI ইনষ্টিটিউট অফ ফটোগ্ৰাফী ইনষ্টিটিউটখনৰ কোৰ্চ, এটা মিডিয়া টেকনলজি তাত য'ত কৰি আছে, আৰু বুধবাৰে অলৰেডি এডিটিং চেডিটিং কৰি আছে ইয়াতে ব্যস্ত। তো আৰু এই কোৰ্চটোৰ প্ৰাইচ কিমান, 1 লাখ, কিমান কিমান দিনৰ এইটো কোৰ্চটো, 1.5 ইয়াৰৰ কোৰ্চ, 1 লাখ। আৰু আপোনালোকে বহুত বস্তুৱেই শিকিব পাৰিব, ষ্টিল ফটোগ্ৰাফী, মোশ্যন পিকচাৰ ফটোগ্ৰাফী, আৰু আপোনালোকে দেখিছে ডিজাইন, লগ, পিকচাৰ, বেনাৰ সকলোবোৰ শিকিব পাৰিব। তো আপোনালোকে যদি শিকিব বিচাৰে শিকিব পাৰে, কাৰণ আজিকালি এইবিলাক স্কিল এটা আপোনাৰ